যোৱা আজি তিনিদিন আগত সংসদত গৃহমন্ত্রী অমিত শাহে চারিখন আইনৰ ভিতৰত এখন মটৰ শ্রমিকসকলৰ বিৰুদ্ধে এখন কলা আইন প্ৰৱৰ্তন কৰিছে, যিখন কলা আইন কোৱা হয় হিট এণ্ড ৰান। অর্থাৎ এই আইনখনৰ যিবিলাক ধারা, এই ধারাবিলাক গোটেই সমাজত, মটৰ শ্রমিকসকল বুলি নহয়, গোটেই সমাজতে ইয়াৰ বিৰূপ প্ৰতিক্ৰিয়া আৰু সাংঘাতিক ধৰণৰ ক্ষতি আজি হ'ব। বিশেষকৈ মটৰ শ্রমিকসকলৰ ল'ৰা ছোৱালী, মটৰ শ্রমিকসকলৰ যি পৰিয়াল, এই পৰিয়ালৰ সাংঘাতিক বিপৰ্যয় আজি নমাই আনিব। এই আইনখন মতে যদি এজন চালকে এজন যদি মানুহক দুর্ঘটনা কৰি হত্যা কৰা হয়, তেওঁৰ 10 লাখ টাকা ফাইন, 10 বছৰ জেল। আৰু যদি তেওঁ তাত সারেন্ডার কৰে, সারেন্ডার কৰি যদি তেওঁ হস্পিটাল বা যদি থানাত লৈ যোৱা হয়, তেতিয়াহলে 5 লাখ টাকা ফাইন আৰু 5 বছৰ জেল। আৰু এই আইনখনৰ সমস্ত ইয়াৰ বিচাৰটো দিছে পুলিচৰ হাতত, যিটো ৰাজনৈতিকভাৱে ইয়াৰ অভাৱ প্ৰয়োগ হ'ব। আৰু আমি ভাবোঁ, মটৰ শ্ৰমিকৰ সংগঠক হিচাপে আমি ভাবোঁ, এই আইন অকল মটৰ শ্ৰমিকৰ কাৰণে নহয়, প্ৰতিজন চালক, ই ৰিক্সা, বাইক চালক, প্ৰাইভেট গাড়ীৰ চালক, স্কুল গাড়ীৰ চালক, প্ৰতিজন চালকৰে পৰিয়ালৰ সাংঘাতিক ধৰণৰ বিপৰ্যয় এটা সৃষ্টি হ'ব। মই জানাত মটৰ শ্ৰমিক প্ৰায় 50 লাখৰ অধিক আছে গোটেই ভাৰতবৰ্ষত। গতিকে এওঁলোকৰ কথা নাভাবি এই আইন প্ৰৱৰ্তন কৰা হৈছে। আৰু দুৰ্ভাগ্যজনক কথা হ'ল এইটো যে এই আইনখন যেতিয়া প্ৰৱৰ্তন কৰা, সংসদত ধনী ভোটত প্ৰৱৰ্তন কৰা হৈছিল, ইয়াত বিৰোধী সংসদ নাছিল। বিৰোধী সংসদত দুদিন আগত বহিষ্কাৰ কৰা হৈছিল এটা সাধাৰণ ইচ্যুক লৈ। অৰ্থাৎ এই আইনখন কৰোঁতে মটৰ শ্ৰমিকসকলৰ যি সংগঠন, বিৰোধী দল সংসদত আলোচনা বিলোচনা কৰিহে এই আইন প্ৰৱৰ্তন কৰাৰ প্ৰয়োজন আছিল। তাৰ কাৰণ যাতে মটৰ শ্ৰমিকসকলৰ পৰিয়াল বাচে, দুৰ্ঘটনাও যাতে কমে, গোটেই ব্যৱস্থাটো ইয়াত থাকিব লাগিছিল। কিন্তু এটা কেডিক লোৱাৰ স্বাৰ্থত কেন্দ্ৰীয় চৰকাৰে এই আইন আজি প্ৰৱৰ্তন কৰি মটৰ শ্ৰমিকসকলৰ জীৱনৰ লগতে গোটেই সমাজখনক আজি ধ্বংসৰ মুখলৈ আজি মাতি নিব বিচাৰিছে। আৰু যাৰ কাৰণে সদৌ অসম ভাৰতবৰ্ষৰ যৌথ যি মটৰ শ্ৰমিকৰ মঞ্চ, লগতে সদৌ অসম মটৰ শ্ৰমিক যি যৌথ মঞ্চ, এই মঞ্চ আহ্বান দিয়া এই 48 ঘণ্টীয়া যি ধৰ্মঘট, এই ধৰ্মঘট প্ৰত্যেকজন শ্ৰমিকে যাতে ভৱিষ্যত এটা এই ধ্বংসৰ ৰাস্তাটো বন্ধ কৰাৰ কাৰণে, এই আইন বাতিল কৰাৰ কাৰণে আজি 5 বজাৰ পৰা অহাকালি 5 বজালৈ যাতে সৰ্বাত্মক ধৰ্মঘট, সৰ্বাত্মক কৰ্মবিৰতিত জড়িত হৈ পৰে, তাৰ কাৰণে আহ্বান জনাইছোঁ। ধন্যবাদ।